এইটো মই চেলমন ফিছ ইয়াতে ডাঙৰ ডাঙৰ দুটা পিচ লৈছোঁ ব্লেক পেপাৰ আৰু নিমখ অকণমান তেল অকণমান দি পেলাই সানি লৈছোঁ এতিয়া মই পেন বহালোঁ পেনত মই অলপ হোৱাইট অইল দিছোঁ গৰম হৈছে এতিয়া মই মাছ দুই পিচ তাতে দি ফ্ৰাই কৰিম এইটো ৰেচিপিৰ কাৰণে মই ৰেডি কৰি লৈছোঁ জিঞ্জাৰ গাৰ্লিক কোকোনাট মিল্ক চয়া চচ আৰু এটুকুৰা নেমু ধনিয়া পাত আৰু জলকীয়া এটা এতিয়া মোৰ চেলমন ফিছ ফ্ৰাই কৰা হৈ গৈছে এতিয়া মই থৈ দিম এটা নমাই দিলোঁ এতিয়া মাছ ভজা তেলখিনিতে মই এই জলকীয়াখিনি দি দিলোঁ এতিয়া আধা চামুচ দিলোঁ মই গাৰ্লিক জিঞ্জাৰ দিলোঁ আধা চামুচ এতিয়া লৰাব লাগিব ভালকৈ গোন্ধটো নোযোৱালৈকে লৰাব লাগিব অকণমান চেনি দিছোঁ সৰু চামুচে আধা চামুচ এতিয়া জিঞ্জাৰ আৰু গাৰ্লিকৰ গন্ধটো গ'ল এতিয়া মই কোকোনাট মিল্কখিনি দি দিম এতিয়া লৰাই দিম ভালকৈ এতিয়া উতলি আহিছে মই এতিয়া চয়া চচ দিম দুই চামুচ দুই চামুচ চয়া চচ দিলোঁ এতিয়া মই লৰাই দিম ভালকৈ এতিয়া মই ইয়াতে মাছটো দি দিম এতিয়া অকণমান সময়ৰ কাৰণে মই ঢাকি দিলোঁ এইটো নেমুটো এনেকৈ ৰুকিব লাগিব জাষ্ট এইটো ওলাব নালাগিব বগাটো মই এতিয়া উল্টাই দিছোঁ ইয়াৰ ওপৰত দিম এতিয়া মই জাষ্ট লেমনখিনি দিম মই ইয়াতে লেমন জুচ দিলোঁ দুই চামুচ আন্দাজত দিব লাগে ইয়াতে মই অকণমান নিমখ দিলোঁ যিহেতু চয়া চচত নিমখ আছে সেইকাৰণে মই অকণমান দিছোঁ
ইয়াত মই ধনিয়া পাত দি দিলোঁ। এতিয়া মই ঢাকি দিলোঁ, ঢাকি গেছটো নুমাই দিছোঁ। এইটো মোৰ বনোৱা হৈ গৈছে, ক্ৰিমি কোকোনাট লাইম চালমন বনাই তোমালোকক মই দেখালোঁ। মোৰ বনাওঁতে 15 মিনিটো লগা নাই, খুব সোনকালে হৈ যায়। বনায়ো ভাল লাগে, খায়ো ভাল লাগে, তোমালোকে অকণমান ট্ৰাই কৰি চাবা।